হেল্লো গাইজ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল। আজি 15 আগষ্ট, তাতে আৰু আমি ফুৰিব যাব ওলাইছোঁ, 1 বছৰৰ মূৰত যাব ওলাইছোঁ। আপোনালোকে চাই থাকিব ক'ত গৈ আছোঁ। ব'লক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই কৈ দিওঁ ক'ত গৈ আছোঁ। হালধিবাৰী বুঢ়ীমাই মন্দিৰত গৈ আছোঁ, কাজিৰঙাৰ সেইফালে। আমি 15 আগষ্টতে গৈছিলোঁ আৰু আজি 15 আগষ্ট, তাতে গৈ আছোঁ। আপোনালোকে চাই থাকিব সম্পূৰ্ণকৈ ভিডিঅ'টো। আৰু আজি এটা ফেমিলি নাই, বৰ মনতো পৰি আছে, কাৰণ সিহঁতৰ মানুহ ঢুকাইছে, সেইবাবে আহিব নোৱাৰিলে, বেয়া লাগিছে। বৌ আপোনালোকে দেখিয়ে থাকে ভিডিঅ', আজি খালী হৈ আছে চিটটো, বৌ মিছ কৰি আছোঁ আপোনালোকক দেই। আপোনালোকে তেন্তে ভিডিঅ'টো চাই থাকোঁ। পুৰা 1.5 ঘণ্টা লাগিল তেজপুৰৰ পৰা কাজিৰঙা। হালিটিবাৰী বুঢ়ীমাই মন্দিৰ পাই গ'লোঁ, সেইফালে আছে। আৰু আমি এতিয়া ভৰিয়া ধুই ল'ম, হাজবেণ্ডে গৈছে ভৰি ধুবলৈ। আৰু এইফালে বেবি ওলোৱাই নাই, ভিতৰতে আছে। চাই থাকক ভিডিঅ'টো সম্পূৰ্ণকৈ, আপোনালোকক দৰ্শন কৰাই আছোঁ মাৰ দৰ্শন। চাই থাকিব দেই। সেইফালে আমি দেখিছোঁনে ফল মূল লৈ আহিছোঁ পুৰা শৰাইখন, সেয়া এতিয়া আমি প্ৰসাদ চকাত ধুই ল'লোঁ। আৰু এই হাজবেণ্ড আগে আগে গৈ আছে প্ৰসাদ কিনি লৈ সেইফালে। আজি আপোনালোকক মাৰ দৰ্শন কৰাই দিম। আৰু যোৱা বছৰ সোমোৱা নহ'ল, গধূলি হৈ গৈছিল, সেইবাবে আজি দিনতে আহিছোঁ ধুনীয়াকৈ। হালধি বুঢ়ী মাই বহুত মানুহ হৈছে ইয়াৰ দেখিছেনে, আৰু দোকান চোকানো আছে ধুনীয়াকৈ। দোকানবিলাক আছে ইয়াতে, চব পাই যাব। আৰু এইফালে ৰাতিবোলে মা আহি কিনে ইয়াতে বহে, তাকে অকণ দেখাই দিছোঁ। এইটো শিলত এয়া কিছে, এইটো ইয়াতে বহে বুলি কয়।
এইখন নাও দেখিছা?